সো আমি এতিয়া আটাৰী বৰ্ডাৰৰ ওচৰত আছোঁ। সো এইটো লাইন, এইফালৰ পৰা এণ্ট্ৰি হ'ব চাগে। সো আঁকি লৈছোঁ এজ ইউজুৱেল, এইটো আঁকিব লাগিবই। সেই এণ্ট্ৰি লৈ আছোঁ। সো আমি ইয়াতে এতিয়া চেকিং কৰি, পুলিচ চেকিং, তাগ্ৰা পুলিচ চেকিং ন। সো ইয়াতে এতিয়া সোমালোঁ, এতিয়া গৈ কেনেকুৱা ক্ৰেজ খিনি চাবৰ কাৰণে। আহা সেইফালে আমি এতিয়া আহি গ'লোঁ ফাইনেলি। এয়া গৰম, তামাম গৰম, কিন্তু যোনটো ক্ৰেজ চাই লওক সেইটো বেলেগ ক্ৰেজ, বেলেগ ক্ৰেজ। সেইটো পাকিস্তান চাইড, এইটো কিন্তু সেইফালে মানুহ নাই, হয়নে? সেইফালে মানুহ নাই, হয়নে? আমাৰ এইটো চাইডে পুৰা ফুল অন।
Thank you.
পেৰেড চেৰেড গোটেইখিনি চালোঁ, চব গোটেইখিনি কমপ্লিট হৈ গ'ল। এতিয়া আমি গৈ আছোঁ এগেইন বেক টু দ্য হোটেল, কাৰ পাৰ্কিঙত গৈ আছোঁ, ড্ৰাইভাৰটো ৰখি আছে, তাৰপৰা বাহিৰে বাহিৰে আমি ডাইৰেক্ট এতিয়া হেৰিত যাম হোটেল। চ' লেটছ, চ' আজিৰ কাৰণে এইখিনিয়ে, থেংক ইউ চ' মাছ, উইল কণ্টিনিউ ইন দ্য নেক্সট ডে, ডে 3, চি ইউ টুমৰ, বাই বাই।